আজি দিনৰ ভাগত এজনী আইতাই মোক সুধিলে যে তোমাৰ মুখখন ইমান ক্ষীণাই গৈছে, এয়া কাৰণ হৈছে নেকি যি আপুনি নিজৰ প্ৰশ্নত উল্লেখ কৰিছে? এতিয়া মই ক'লোঁ কি নহয়, মোৰ মুখখন ক্ষীণাইছে, তাৰ কাৰণ হৈছে যে আমাৰ অসমৰ মহিলাসকলে ইমান মোৰ গালটো চেকুটিছে, মানে চেকুটি চেকুটি মানে একদম মানে মুখখনটো মোৰ ক্ষীণাই গৈছে। তো য'ত ইমান আইসকলক মৰম পাই আছোঁ, তো মোৰ কোনো বেলেগে কি কৰি আছে কৰি থাকক, তেওঁলোকৰ অধিকাৰ আছে, কিন্তু ৰাইজৰ আশীৰ্বাদ আমাৰ লগত আছে, ৰাইজৰ দোৱা আমাৰ লগত আছে। মই প্ৰথম কামটোৱে কৈছোঁ যে চিকিৎসা, মই ইতিমধ্যে কৈছিলোঁ যে চিকিৎসাৰ ক্ষেত্ৰত আমাৰ যোৰহাট লোকসভা যথেষ্ট পিছপৰা। শিৱসাগৰ যাওক, যোৰহাট যাওক, মাজুলী যাওক, য'তেই যাওক, আমাৰ চিকিৎসাৰ ক্ষেত্ৰত প্ৰায় মানুহবোৰ ডিব্ৰুগড় যাব লাগে না তেওঁলোকে গুৱাহাটী যাব লাগে। আমি চিকিৎসাৰ ক্ষেত্ৰটো ভাল ক'ব লাগিব। আৰু যোৱাকালি এটা বাতৰিত মই পালোঁ যে যোৰহাট শিৱসাগৰ ৰেল প্ৰজেক্টটো যিদৰে হ'ব লাগিছিল তেওঁলোকে হোৱা নাই। সেইটো মই লগে লগে মোৰ প্ৰথম উদ্দেশ্যটো হ'ব যে যোৰহাট শিৱসাগৰ ৰেল প্ৰজেক্টটো আমাৰ উন্নত কৰা। আৰু টিয়কত আপোনালোকে নিজে জানে, যদিও মই ইয়াৰ পূৰ্বে যোৰহাট সমষ্টিৰ প্ৰাৰ্থী নাছিলোঁ বা যোৰহাট লোকসভা সমষ্টিৰ সাংসদ নাছিলোঁ, বাৰম্বাৰ আপোনালোকৰ বৰ্তমান সাংসদতকৈ মইহে বেছি টিয়ক শিৱসাগৰ যে হাইৱে ৰাষ্ট্ৰীয় জাইপথ যে হোৱা নাই, মইহে বেছি মাত মাতি আছোঁ। আৰু মই যেতিয়া নিজৰ সমষ্টিত আছিলোঁ, আমাৰ নুমলীগড় ৰঙামাটি হাইৱে লৈ বাৰম্বাৰ মাত মতাৰ পিছত তাত মেৰামতি হৈছে। নামবৰ যোৱাৰ যে আমাৰ ডিমাপুৰ যোৱা যে এটা হাইৱে নামবৰ ৰিজাৰ্ভ জৰিয়তে যায়, বাৰম্বাৰ প্ৰশাসনৰ ওপৰত হেঁচা দিয়াৰ পিছত তাত উন্নত হৈছে। কিন্তু দুৰ্ভাগ্যজনক কথা, কিবা কাৰণত এটা ইয়াত টিয়ক শিৱসাগৰৰ ৰাষ্ট্ৰীয় জাইপথ একেই আছে। মোৰ দ্বিতীয় মোৰ উদ্দেশ্যটো হ'ব এই টিয়ক শিৱসাগৰ হাইৱেটো ঠিক কৰক, উন্নত কৰা। মই কৈছোঁ আপোনালোকৰ বৰ্তমান সাংসদতকৈ বেছি মইহে কলিয়াবৰ সাংসদ হিচাপে টিয়ক শিৱসাগৰৰ এই কানেক্টিভিটি ৰাষ্ট্ৰীয় জাইপথৰ কথা মই উল্লেখ কৰিছোঁ। দা এইকাৰণে তেওঁলোকে ভাবিছে যে বিজেপি কিছুমানে কয় যে অসমৰ মহিলা তেওঁলোকেহে ভোট দিব, এইটো কথা ভুল। আশাকৰ্মীক আমাক ভোট দিব, অংগনবাদী কৰ্মী আমাৰখিনি ভোট দিব। আৰু মানুহে এতিয়া লাহে লাহে গম পাই গৈছে কি এতিয়া যিখিনি ফৰ্ম বিলাইছে এইটো আঁচনি ফৰ্ম নহয়, এইটো কিবা এটা গৱেষণা তেওঁলোকে কৰি আছে। আৰু এই ফৰ্ম বিলাওঁতে যে মহিলাসকলৰ সময় যে ইমান নষ্ট কৰিলে, মহিলাসকলৰ যাতায়াতত কিমান কষ্ট কৰিলে, মহিলাৰ 4-5 ঘণ্টা বহাই ৰাখিলে, তাৰ কাৰণে আমাৰ অসমৰ মহিলা যথেষ্ট ক্ষোভিত। আৰু এনেধৰণৰ যে ফাঁকি ৰাজনীতি কৰি আছে, মিছলীয়া ৰাজনীতি কৰি আছে, মই ভাবোঁ কাইলৈ গৈ কোনোবা এজন অসমৰ মহিলা বিজেপি কোনোবা এটা কৰ্মীৰ ওপৰত চিটিং বা ফ্ৰডৰ কেছো লগাব পাৰে, যিহেতু বিজেপি কৰ্মীখিনিয়ে কৈ আছে যে আৰু অৰুণোদয় পাব, কোনো দলৰ ফৰ্মৰ জৰিয়তে কোনো চৰকাৰী আঁচনি সুবিধা নাপায়। এই যে মিছা কথাবোৰ যে কৈ আছে, মই ভাবিছোঁ কোনোবা অসমৰ এজন মহিলাগৰাকী, ভৱিষ্যত কোনোবা এজন বিজেপি কৰ্মীক চিটিঙৰ ফ্ৰডৰ এটা পুলিচৰ এটা থানাত এটা কেছ লগাব, মই তেনেকুৱা ভাবিছোঁ যে যি গতিত চলি আছে। লগে লগে বেংকৰ মেনেজাৰে কি কয় যে অচিনাকিক মানুহ আধাৰ কাৰ্ড নিদিব, কিন্তু এতিয়া আমি দেখা পাইছোঁ বিজেপিয়ে এই চেগতে কিমানবোৰ আধাৰ কাৰ্ড তেওঁলোকে লৈছে। আৰু আমি সুধিবলৈ বিচাৰিছোঁ কি গেৰেণ্টি যে আধাৰ কাৰ্ড কোনো অপৰাধীক হাতত নপৰে, কোনো চাইবাৰ ক্ৰিমিনেলৰ হাতত নপৰে, তাৰ কি গেৰেণ্টি বিজেপিয়ে লৈছে? নহ'লে আজিৰ তাৰিখত আমাৰ এই আধাৰ কাৰ্ডবোৰ বেংক একাউণ্টৰ লগত লিংক হৈ আছে। যদি ক'ৰবাত চাইবাৰ ক্ৰিমিনেলৰ হাতত পৰে এই কিমান লাখ লাখ আধাৰ কাৰ্ডৰ নম্বৰ, এতিয়া কাইলৈ গৈ মহিলাৰ ওপৰৰ একাউণ্টত পইচা থাকে নে নাথাকে সেয়া লৈ এটা সন্দেহ। তো এই গোটেই যে ইলিগেল কামবোৰ যে কৰি আছে, আধাৰ কাৰ্ড লোৱা কোনো তেওঁলোকৰ সাহস নাই বা কোনো অধিকাৰ নাই, যে গোটেই ইলিগেল কাম, ইয়াৰ ওপৰত এটা কেছ আমি দিবলৈ ভাবি আছোঁ। মানে গৌৰৱ গগৈ মৰমৰ ওচৰত, ৰাইজৰ মৰমৰ ওচৰত মানে আঁচনি ফেইলাৰ হোৱাটো খাটাঙে হয়। যিদৰে গাৰ্লছ ছেক্ৰেটাৰী ক'বই লাগিব। কিমান মানুহ জিকা আশা কৰিছে?